হেল্ল' ফ্ৰেণ্ডছ, মোৰ লগত আজি মানে জানে মোক ক'ব নালাগে কোন হয় আৰু কি হয়, ফাল্টু ল'ৰাৰ লগত আছোঁ হ'লে এখেতে কিবা অলপ ক'ব পাৰোঁ। হাই গাইজ, দিছ ইজ সীমান্ত ফ্ৰম ফাল্টু ল'ৰা টীম। আপোনালোকে দেখিছে শৰ্মাক, নামটো শৰ্মাদাৰ কথা, শৰ্মাদাৰ কথা মানে চেনেলটোৰ নাম শৰ্মাদাৰ কথা। চ' আপোনালোকে সকলোৱে চাওক শৰ্মাদাৰ কথা, ছাবস্ক্ৰাইব কৰক, লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। আৰু এওঁ মানে কি বিজনেছ লাইনৰ চেনেল হয়, বিজনেছৰ কথা আপোনালোকে জানিব পাৰিব, নতুন নতুন কথা। চ' যাৰ যাৰ বিজনেছৰ প্ৰতি আগ্ৰহ আছে নিশ্চয় চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। চ' থেংক ইউ গাইজ, আৰু এওঁক ছাপোৰ্ট কৰক, নতুনকৈ আহিছে, নিশ্চয় আগলৈকে আপোনালোক যিমান পাৰে দেখুৱাই যাব, আমি আছোঁ লগত, আপোনালোকেও থাকিব লাগিব। থেংক ইউ।